আজি গাই ৰুদ্ৰ চাবলৈ আহি গ'লোঁ তো এতিয়া আছোঁ ভটিয়াপাৰ চিনেমা হলত ত' ভিডিঅ'টো চাই থাকক আৰু ৰুদ্ৰটো কেনেকুৱা লাগিলে চিনেমাখন চাই মই আপোনালোকৰ শেষত কৈ আছোঁ তো ভিডিঅ'টো আহক ষ্টাৰ্ট কৰোঁ ডেইলি ব্লগৰ মোৰ আজি দুই নম্বৰ দিন ত' মই এই মাহটোত পূৰা কমপ্লিট কৰিম ডেইলি ব্লগ তো চাওঁ কিমান দিন বাৰু আজি গৈ আছোঁ ৰোদ্ৰত তো মজা একদম মানে পূৰা হাইফাই হৈ আছে চিনেমাখন তো অসমীয়া চিনেমাৰ জুই জানে আৰু কেনেকুৱা লাগিছে ৰিভিউটো মই আহি দিম ত' যাওঁ অলপমান ৰুদ্ৰ চাওঁ অসমীয়া চিনেমা আৰু অলপ ওপৰলৈ উঠাই লৈ যাওঁ আৰু মোৰ ভিডিঅ'টো চাব আপোনালোকে ছাবস্ক্ৰাইব কৰক পাঁচ হাজাৰ ছাবস্ক্ৰাইবাৰ হ'বলৈ গৈ আছে মোৰ ভাগৰ আৰু লগতে মোৰ আজি আজি কি আজি একো নাই সেইটোৱেই আৰু যাওঁ আৰু নহয় জানো তো এইফালে বাইকখন ৰেডি কৰি থৈছোঁ আৰু বাইক লৈ যাওঁ মা যোৱা কথা আছিলে মা নাযায় মা বাহঁতি বেলেগক বেলেগকৈ যাব মই অকণমান আপোনালোকক ভিডিঅ'টো মানে কি কয় আপোনালোকক জনাবলৈ বা মই আপোনালোকে চিনেমাখন চাই কেনেকৈ দিছে যদি মাল কেনেকুৱা কথা কাৰণ সোনকালে ওলাইছোঁ তো বলক তেনেহ'লে যাওঁ ৰূদ্ৰ চাবলৈ চিনেমা ষ্টাৰ্ট হ'ব আৰু এইফালে ৰুদ্ৰৰ পোষ্টাৰ লাগি আছে আৰু তই টাইম টেবুল দেখাই দিয়া আৰু দেৰটা বাজিবই দিয়ক মই পিছত গাই চাই আহিলোঁ এতিয়া ৰুদ্ৰ ৰবিদাৰ আৰু চিনেমাখন ভালেই হৈছে কিন্তু একদম প্ৰথম যেতিয়া ষ্টাৰ্ট হয় মানে চিনেমাখন ডেৰটা বজাৰ পৰাই ষ্টাৰ্ট হৈছে আপোনাৰ চাৰিটা পোন্ধৰ মানতে শেষ হৈ যায় মানে কিমান ঘণ্টা হ'ব ডেৰটা বা এঘণ্টা আঢ়ৈটা বা চাৰে তিনিটা ডেৰটা বা এঘণ্টা আঢ়ৈটাৰ পৰা চাৰে তিনিটা দুই ঘণ্টা তিনি ঘণ্টা ওচৰা ওচৰিয়ে ধৰক আৰু ধুনীয়াৰ পৰা আপোনালোকে চিনেমাখন আৰু মেইনলি তিনি ঘণ্টা নহয়গৈ আৰু দেই মেইনলি চিনেমাখন প্ৰথমৰ পৰা ইণ্টাৰমিচনলৈকে মানে জিৰণিলৈকে মানে এটা লিমিটত যায় মানে একদম মানে ইমান ভাল হৈছে বা ইমান বেয়া হৈছে সেনেকুৱা একদম মানে লেভেলত সমানত যায় মানে ইমান খাচ হৈছে বা সেনেকৈ ক'ব নোৱাৰোঁ কিন্তু ৰঘুপতিত মানে ইণ্টাৰমিচনৰ আগলৈকে যিমান মানে ভাল লাগিছে সেনেকুৱা মানে হোৱা নাই তো মই চৰ্টকৈ কৈ দিছোঁ আপোনালোকক তাৰপিছত অকণমান মানে বি এফ এক্সটো যোনটো অকণমান কমজুৰীৰ নিচিনা লাগিলে তো অকণমান সেইটোত ধ্যান দিলে ভাল আৰু বাকী চিনেমাখন ভালেই হৈছে ৰবিতে ধুনীয়া এক্টিং কৰিছে আৰু বাকীটো চালে আপোনালোকে গম পাব আহক চিনেমাখন চাওক তেতিয়াহে অসমীয়া চিনেমাখন আগবাঢ়ি যাব নহয় জানো আৰু বাকী অকণমান মই বিচাৰিছিলোঁ যে এনেকৈ আপোনালোকে হিন্দী চিনেমাবোৰত আপোনালোকে চাবচোন বাৰু লাষ্টত নহয় এটা মানে এণ্ট্ৰি চিন্ছ থাকে বেলেগ বেলেগ এটা হিৰো তো তেনেকুৱা মানে ৰুদ্ৰ বা অসমীয়া চিনেমাত আজিলৈকে পোৱা নাই বেলেগ এটা হিৰ'ৰ পৰা এনেকৈ যেনেকৈ ছালমান খান চাৰুখানে গৈ পথাৰত ওলাইছে তো তেনেকুৱা মানে এনেকুৱা কেমিয়' চিনচ এটা দিব লাগে যেনে জুবিন দাৰ বা যতীন দাৰ তেনেকুৱা দা নয়ন নিলিম তেনেকুৱা অকণমান চিনছবোৰ অলপ মাজত থাকিব তেতিয়া বেছি ভাল লাগে যায় নহয় জানো তো তেনেকুৱা আজিলৈকে অসমীয়া চিনেমা হোৱা নাই মানে সেনেকৈ কেমিয় চিনচ মানে গমো নাপাওঁ পটককৈ ওলাই গ'ল তেনেকুৱা নাই হোৱা তো সেনেকুৱা হ'লে বেছি ভাল লাগিব আৰু বাকী ইণ্টাৰমিচন পিছৰ পৰা অলপমান মানে কান্দিবলৈ মন যায় হাঁহিবলৈ মন যায় ফূৰ্তি হয় আৰু দুখো লাগে ফ্ৰাইটো আছে সেইডখলকৈ ভালেই আছে কিন্তু চিনেমাখন ৰুদ্ৰ যোনে যোনে চাইছে বা এতিয়ালৈকে যোনে যোনে চোৱা নাই তেওঁলোকে গম পাব যে ৰঘুপতিতকৈ ৰঘুপতিটো বেষ্ট আছিলে ইয়াতকৈ তো অকণমান এইটো অলপমান মানে মোৰ ফালৰ পৰা মই ভবামতে অকণমান হেৰি হৈছে বাকী কাহানীটো ঠিক আছে খালী মানে অকণমান মানে ফাইটিং চিনকেইটাটো লাষ্টৰখিনি ঠিক আছে প্ৰথমখিনি মোৰ মানে ইমান মানে ইমান যাত ভাল নালাগিলে মানে অলপমান ভাল লাগিছে মানে এভাৰেজ ক'ব পাৰি তো সেইটোৱে আৰু আৰু আপোনালোকে কি কৰিব যদি ৰুদ্ৰ চোৱা নাই ৰুদ্ৰ চাবলৈ যাওক কিন্তু এনেকৈ কেমিয়' চিঞ্জ মানে যতীন দা হওক তেনেকৈ মানে যাৰে অসমীয়া চিনেমা নহয় তেনেকৈ কেমিঅ' কেমিঅ' চিঞ্জ এটা থাকিলে ভাল লাগিলেতো হয় বা ডাবুল হিৰ' থাকিব লাগে তো বেছি তেতিয়া আৰু অসমীয়া চিনেমা আগবাঢ়ি যাব তেতিয়াও যোনে যোনে চোৱা নাই চাওকগৈ আৰু ভাল পাব একদম ফেমিলি চিনেমা একো প্ৰব্লেম নাই তেনেকৈ আৰু আমাৰ পিছফালে একদম আইতা দুজনী আহিছে মেক্সিমাম চাগে ছেভেণ্টি প্লাছৰ আইতা দুজনী আহি বহি চাই আছে আমাক কৈছে বহোঁতেই ইয়াতে মোৰ বোলো বহক বহক ত' আইতাসকলো যেতিয়া আহিছে কি ভাল চিনেমা হ'ব আপোনালোকে গম পাইছে তো আহক চাওক ৰূদ্ৰ অকে তাতে বাই বাই নেক্সট ভিডিঅ'ত নকওঁ বেছি আপোনালোকৰ হেৰি নকৰোঁ আৰু ৰূদ্ৰ চাবলৈ আহক আপোনালোকে বাই বাই